Hello friends, welcome back to my YouTube channel and আজি আমি গৈ আছো মিছামাৰী য'ত আছে এটা ধুনীয়া waterfall আপোনালোকে দেখিলে খুব ভাল পাব সো দেৰি নকৰি বলক ভিডিওটো আৰম্ভ কৰোঁ আৰু আমি গৈ আছো আজি মিছামাৰী আহি আমি আপোনালোকে যদি যাব বিচাৰে শ্ৰীপানী হৈ নীলখত পাব নীলখৰ পৰা কিছু আগুৱাই গ'লে আপোনালোকে পাব নদী আৰু নদীৰ কাষতে আপোনালোকে বাইক গাড়ী যি লৈ আহে সকলোবোৰ ইয়াতে ৰাখিব লাগিব আৰু নদীৰ মাজেৰে আগুৱাই গৈ থাকিব লাগিব বাইকবোৰ ইয়াতে থ'ব লাগিব তো এইটো ঘৰতে আমি গোটেই বাইকবিলাক ৰাখিছোঁ আগলৈ বাইক নিব নোৱাৰিম বাইক থ'লোঁ এতিয়া ওলাইছোঁ এয়া আমাৰ টিম লিডাৰ তেখেতে আমাক গাইড কৰি নিব তো বলক ৰাতিপুৱা যিটো বৰষুণ দিছিলে আমি আশা বাদ দিছিলোঁ আৰু আহিব নোৱাৰিম বুলি তো এতিয়া আহি দেখিছোঁ একদম টিকাফটা ৰ'দ তো চাওঁ কিমান দূৰ যাব পাৰোঁ 7 কিলোমিটাৰ পাহাৰে যাব লাগিব বুলি কৈছে তাকো পানীৰ মাজে নদীয়ে যাব লাগিব তো এখন সন্মুখত এখন আইৰণ ব্ৰিজ আছে তো যাত্ৰা শুভ হওক তো আপোনালোকে চাই থাকক ৰিভাৰ ক্ৰচিং আমি প্ৰথমতে আহিলোঁ বহুত ফুট আছিলে কষ্টৰ মাজেৰে সকলো লাহে আহিলোঁ আগুৱাই এতিয়া আমি আগলৈ গৈ আছোঁ দেখিছিলে আপোনালোকে দুই এজন পৰিয়ে গৈছিলে পানীৰ সোঁতটো অলপ বহুত বেছি এতিয়া আগুৱাই যাব লাগিব তো ব'লক নুধৰো বেছিকৈ আপুনি কিবা ক'ব বহুত বেছি কাৰেণ্টৰ ফুট এই ঠেলি লৈ গৈছে আজা পোৱা নাই আৰু আছে বহুত মন্দিৰ আমি বাকী হে গৈ আছোঁ
holy moly guys, holy moly. Dalia, Dalia. Itu 5 নম্বর না? Hile hile teta khale nijora de pani eserenga ronga de rong dile khani rong dile khani rong বহুত ভয়ঙ্কর এতিয়ালৈকে প্ৰায় আমি বহুতখিনি আহিছোঁ আগত আৰু বহুতখিনি চাগে যাব আছেই যোৱাৰ পিছত আমি পামগৈ এখন হৈছে মিছামাৰীৰ এই পাহাৰৰ মাজত এখন ঝৰ্ণা আছে আমি গৈ আছোঁ তালৈ এতিয়া আগুৱাই গৈ আছোঁ আমাৰ লগৰ সকলো আগুৱাই গৈ আছে পিছতো বহুতখিনি মানুহ আহি আছে তো সেয়াই আপোনালোকেও চাই যাওক উপভোগ কৰক বহুতখিনি কষ্টৰ মাজেৰে আপোনালোকৰ মাজলৈ আমি ভিডিঅ' আনিবলৈ চেষ্টা কৰি আছোঁ সেইবাবে তো আহি পালোহি এখন ঝৰ্ণা এখন অকণমান সৰু হয় সেইকাৰণে আমি ইয়াত নৰওঁ আমি আৰু আগলৈ যাম আগলৈ গ'লে আমি এখন ডাঙৰ ঝৰ্ণা পাম টেনশ্যন কি কোৱা আগত পাম নে ডাঙৰ ঝৰ্ণা তো ব'লক আমি আগলৈ যাম ব'লক এয়া আমি ৰাস্তা বনাই গৈ আছোঁ জংঘল কাটি আগুৱাই যাব লগা হৈছে ব'লা ৰাস্তা হ'ব ব'লা তো এনেকৈ আমি আগুৱাই ৰাস্তা খালি জংঘলৰ মাজেৰে এনেকৈ আগুৱাই যাব লগা ফাইনেলি আহি পালোহি চাওক এবাৰ নাজাৰা কিমান ওখ ৱাটাৰফল গৰম চৰম নিৰতি গোটেই পাহাৰ বগাই আহিছে পালোহি পিছফালে এয়াই হৈছে ৱাটাৰফল 360 ভিউ এবাৰ চাওঁ কেনেকুৱা লাগিছে মজা পুৰা হেপিনে এইফালে নদী বৈ আছে চাওক এবাৰ নাজাৰা
ক'ৰ পৰা আহিছা? এয়া মৰিদলৰ পৰা আহিছোঁ আৰু বহুতখিনি এনেকৈ লগ কৰিছোঁ আমি ইয়াত আহি। যথেষ্ট ওখ এইটো দেখিছে স্কাই ৱাটাৰফল হয়, পূৰা ওপৰৰ পৰা দেখিছে। বহুত ভিজিলোঁ, পানীটো অলপ বাঢ়িছে, ত' সেইকাৰণে আমি বেছি দূৰ দেৰি নকৰোঁ ইয়াত, আমি ওলাই যাম। হাই কৈ দিয়া, হাই ক'ৰ পৰা আহিছা তুমি? এই মৰিদলৰ, মজা। এতিয়া আমি লাঞ্চটো কৰিবলৈ ওলাইছোঁ। এয়া চব ভাগৰে জোগৰে বিলাই থকা হৈছে। ধুনীয়াকৈ আমি চবেই মিলাই মিলি খাম, চিন্তা নাই। ৰুটি মাংস এয়া চব ভাই কেনেকুৱা এক্সপিৰিয়েঞ্চ কেনেকুৱা? কষ্ট কেনেকুৱা? কোনোবাই যদি আহিব বিচাৰে কিবা ক'বা নেকি তেওঁলোকৰ কাৰণে? আৰু কিবা লাগতিয়াল বস্তু লৈ আহিবলগীয়া ক'বা? হয়, ইয়াতে সকল নদীৰ মাজত একো পোৱা নাযায়, সেইকাৰণে আমি খোৱা বস্তুৰ পৰা আদি কৰি ইয়াৰ লগত গা চা দেখিছে, হাবি চাফা কৰিবলৈ ৰাস্তা বনাবৰ কাৰণে দৰকাৰ হ'ব পাৰে, লৈ আহিব। চিলড্ৰেন এনেকৈ আহিব লাগিব। এয়া বহুত মানুহ আহি আছে এতিয়াও। এয়াই আছিল। আৰু যোৱাৰ আগত আমি যদি অকণমান নাচি বাগি ফূৰ্তি নকৰোঁ কেনেকৈ হ'ব? চ' অকণমান নাচি ফূৰ্তি কৰি লওঁ আৰু ভিডিঅ'টো আজি ইয়াতে সমাপ্ত কৰিম। ধন্যবাদ।